কোলাঘাটৰ বয়সীয়ান টাইপিষ্ট দেবেন হাজৰিকা ওৰফে ঘনকান্ত হাজৰিকা যোৱা 28 আগষ্ট শুক্ৰবাৰে 70 বছৰ বয়সত পৰলোক প্ৰাপ্তি ঘটে। মৃত্যুৰ সময় তেখেতে পত্নী, এজন পুত্ৰ আৰু 4গৰাকী কন্যা আৰু নাতিসহ বহু আত্মীয়ক এৰি থৈ গৈছে। উল্লেখযোগ্য যে মৃত হাজৰিকাই প্ৰায় 1970 চনৰ পৰা 2012 চনমানলৈকে নিয়মিতভাৱে গোলাঘাট কোৰ্টৰ কাষত টাইপৰাইটাৰৰ কাম কৰাৰ লগতে আবেদন, দলিল পত্ৰ আদিও বিক্ৰী কৰিছিল। তেতিয়াৰ দিনতে অতি খৰকৈ ইংৰাজীত টাইপ কৰাৰ বাবে তেখেত সকলোৱে পৰিচিত হৈ পৰিছিল। অৱশ্যে আত্মনিৰ্ভৰশীলতাৰ পৰিচয় দাঙি ধৰা হাজৰিকাই পৌৰ নিগমৰ দ্বাৰা গৃহ নিৰ্মাণৰ বাবে প্ৰয়োজনীয় ধন আদায় দিব নোৱাৰাৰ বাবে সেই ঠাই এৰি আহিব লগাত পৰিছিল আৰু জীৱনৰ বাকী সময়ছোৱা কৃষি কৰ্মৰ লগত মনোনিৱেশ কৰিয়ে অতিবাহিত কৰিছিল। বৰ্তমান তেখেতৰ পুত্ৰই কাজিৰঙা ইউনিভাৰ্চিটিত IT ইঞ্জিনিয়াৰিঙত অধ্যয়নৰত। পিতৃৰ মৃত্যুৰ পাছত পুত্ৰৰ শিক্ষা ব্যৱস্থা আগবঢ়াই নিয়াৰ বাবে পৰিয়ালটো যথেষ্ট আৰ্থিক অসুবিধাৰ সন্মুখীন হ'ব। সেয়ে সংবাদ মাধ্যমৰ যোগেদি খুমটাই সমষ্টিৰ বিধায়ক মৃণাল শইকীয়া আৰু সংশ্লিষ্ট চৰকাৰী বিভাগৰ পৰা পৰিয়ালটোৱে আৰ্থিক সাহাৰ্যৰ বাবে আহ্বান কৰিছে। যতীন ৰাজখোৱাৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, দৈনিক টাইম।